Sto sila gan tu logai dilu zu. Sto Zubindar sila gan huni huni. Ami zosila hoy sila dure uri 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 goyesu sila festival loi. Guwahatir bikhat kite festival jane apuna loke to tate goyesu. Sto hazu hok eta lamba aru bohut besi bhal loka video saboloi. To hey dosto welcome back to my second channel Dimpu's blog sila festival sabolok. Aru gari khonor bitorot eya kusik saok aru eya Mrinmoy Sharma moi Dimpu Borua aru mor agot ase ekhon utul otor Dimpu. To hoye se Brahmaputra parot to fancy bazarar kakhere heya moddam khondo khat ei phalere humai dilu ya kai tu humai sila dekhu nai hei dupuria 3 bajate bolok dirike urabo to bolok agot hoye se holoman rati hua de hobo mane abeli henot ami joldi gai golbo kisu khale bali bali to bali phori de monot poril dubai r bali je resort safari korechilu aru limousine r uthechilu ei poletul logot 1 second hanti nai aru ya monasri baido hai ki khobor Hanti nai Dubai pura kethi aila. Dubai pura kethi aila. Sila kinilo. Ikhon dokanor pora tar pichor hobo baki. Mane iar pora ebilak sila kine aru tak nodir parot goi urai. Ebilak dam kiman? 150. 150 aru ebilak khuta khuta sob dio. Ebilak sokolo kine kinibo তো দইললু সিনা আর আইজোয়া 1 সেকেন্ড হামতি নয় আইজোয়া মাই আইজোয়া যে আমি দিওটাই গই পিনে কি উড়া কাই কাই চলো আর লগতে হলা বলা আপুরা লোক দেখাইও দিছো কি কি আছে ইয়া হলা হেলা হে যেটা আন্ডার হবো না ফেস্টিভাল হল ইমান ধুনিয়া হই পড়ে আর লগতে ইয়াত রিয়েল পাবজি ফ্রি ফায়ার খেলিব পারি একদম ভিডিও তো থাকলই কি গম পাবো মই মানে পুরা রিয়েল রিয়েল বন্দুক দেখা পাবো রব প্রথমতে সিলা উড়াইলো তো সিলা উড়া ঠাইটো হইছে ব্রহ্মপুত্র নদীর পারত তালুকে গইছো দোস্ত অলপমান আন্ধারক সকলো দেখাই আছো এতিয়া পোন প্রথমতে চিলাখন উড়ুয়া হওক তো ময়ো বাৰু চিলা উড়াব ভালদৰে নাজানো কিন্তু এনেকুৱাকে আৰু সেইফালে কৌশিক আছে কৌশিকে টানি দিব মানে কেছটো বৰ্তমান বতাহ অলপো নাই বতাহ মেলি থাকিলে ইয়াত হাজাৰ হাজাৰ মানুহে একেলগে চিলা উড়াই থাকে বৰ্তমান এনে ভাই বতাহ মেলিলে কিমান তাৰমানে মানুহ একেলগে চিলা উড়াই বহুত মানুহে চিলা উড়ায় কালি তো গোটেই দিন গধূলিৰ টাইমটো চিলাই চিলা হৈ আছে তো পেলুৱা না যাব আৰু চিলাৰ মাজে মাজে আপুনিও সেই বেলুনটোত উঠি ওপৰলৈ উৰি উৰি যাব পাৰিব ষ্টাৰ্ট হ'ব ৰব উঠিম ৰব কিন্তু এই তেজ আছে ইও বলে উঠে সৰু লৰা চলে উঠিব নোৱাৰে ৰ হয় এই কি হ'ব এতিয়া তুমি কি নোযোৱা নেকি নাযাও তুমি উঠিব নোৱাৰিবা হোটেল লৈ নহয় উঠিব পাৰিলে সি কিন্তু তাৰ দেৰি হৈছে উপায় নাই আপুনি উঠিব আহক তো এইটো অলপ ঠিক কৰি লওক তাৰ আগতে এটা বস্তু দেখাই দিছো যে এই কাইট ফেষ্টিভেল যিসকলে পাতিছে কিমান ধুনীয়া আইডিয়া লগাইছে এইখিনি মানে যাবৰ জথৰখিনি কিবা আৰ্ট টাইপ বনাইছে এতিয়া গম পোৱা নাযাব ৰাতি হলে যেতিয়া লাইটবিলাক জ্বলাই দিব এইখিনি মানে কিবা এটা কি এইটো কি কেনেকুৱা হ'ব এইটো এটা মানে যিবোৰ নাকি ব্ৰহ্মপুত্ৰ পাৰত মূৰ্তি চূৰ্তিবোৰ পৰি আছিলে পৰি থকা বস্তুবোৰে ধুনীয়াকে সজাই পৰাই এটা এনেকা আৰ্ট মানে ক্ৰাফ্ট টাইপ তৈৰি কৰা হৈছে যেতিয়া লাইটটো দিলে মানে চিলা উৰি আছে এইটো চাক এটা পাহাৰ টাইপ সৰু মানে হেৰি কৰা হৈছে উৰি আছে এইটো লাইটিং দিলে আৰু তাৰ উপৰিও ইয়াত এখন জাহাজ ৰাখি থোৱা আছিল ভঙা জাহাজ এখন সেই জাহাজখনৰ ওপৰত কি কৰিছে সেই জাহাজখন ধুনীয়াকে আৰ্ট টাক কৰি দিনে জাহাজখনত মানে কি কৰে ৰেপ বেটল কৰি আছে নেকি হয় ৰেপ বেটল হৈ আছে অপেন মিউজিক হৈ আছে অপেন মিউজিক কোনোবা এইখন ইচ্ছা কৰিলে গান গাব পাৰে কিবা কৰে তাতে এতিয়া ৰেপ বেটল হৈ আছে ভিডিঅ আছে মোৰ লগত ৰেপ বেটল তো যিখিনি অৰ্গানাইজাৰ আছে সঁচাকৈ চেলুট দিব লাগিব যে এনেকুৱাকে কি কৰে আৰু এই জুই জ্বলি গ'ল চাওক উড়ি গলে ব্রহ্মপুত্রৰ পানীত পৰিম সাঁতুৰি আহিম আৰু এতিয়া ৰেডি টু টেক অফ কিন্তু মস্ত গৰম ইয়াত আৰু চিলিণ্ডাৰ আছে চাওক এটা দুটা আৰু এয়া আছে আনন্দা আনন্দা প্ৰথম অসমীয়া পাইলট হয় নৰ্থ ইষ্টৰ এখন মানে নৰ্থ ইষ্টৰ আৰু কোনো নাই এটা কিমান বছৰৰ পৰা কৰিছে এইটো হ'ল 4 বছৰমান হৈ গ'ল অলৰেডি প্ৰথম অসমীয়া পাইলট সেনেকৈ লগাই দিলে জুই হৈ গ'ল গৰম হাৱা মানে পাতল বায়ু হৈ গ'ল আৰু ওপৰলৈ টেক অফ গুচি গ'লো হাই বাই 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 গুড নাইট মানে ওপৰত যাওঁ মোৰ কাষত সেয়া গুৱাহাটী কাইট ফেষ্টিভেল আৰু সেয়া ব্ৰহ্মপুত্ৰ নদী চাওঁ লাহে লাহে এতিয়া আৰু মানুহ আহিব ধৰিছে কাইট ফেষ্টিভেলত আৰু
ড্রোন রাখি আছে আরে কিমান উপর যায় এটু 20 ফিট মান যায় আরে এটাতে বর্তমান রসিরে বান্ধি রাখিছে যদি রসিরে খুলি দিয়া যায় খুলি দিলে উইন ডাইরেকশন গইরে উইন জুম ফলে গইরে কিবা ফলে গইরে তাহলে ইয়াতে ইয়া রখাব পড়া সিস্টেম নাই মানে ডাইরেকশন দিয়া পড়া সিস্টেম রখাব পড়া আছে মই ডাউন কইরু পড়ু বাট ডাই মই ডাইরেকশন দিব নোৱাৰো আচ্ছা হারু মোর বাহন খান কোতেল তুখেন জুম গৰু ৰ হেই খট আছে দে আৰু অলপ দেৰিকে ইয়াত লাইভ পাবজি আৰু ফ্ৰী ফায়াৰ খেলাম মানে পুৰা মন্দুকে দি এ পেইন বল পৰপৰ পৰভাৱে নামিলো ৰ মৰ্টো লৈ আ বেয়া স্পীডত ডাউন হৈছি দে আৰু ফাইনালি পৃথিৱীৰ বুকুত আৰু এয়া হৈছে সুৰেশ দা সুৰেশ দায়ে এই কাইট ফেষ্টিভেলটো আজিৰ পৰা কিমান বছৰ আগত এইটো 10 বছৰ হ'লে 10 বছৰ আগত ফাউণ্ড কৰিছিল মানে এখেতে ফাৰ্ষ্ট আৰম্ভ কৰিছিল তো তেতিয়াৰ পৰা আজিলৈকে এইটো কিমান ডেভেলপল মানে কি হ'ল এইটো বহুত হৈছে আমাৰ এটা জীৱন ইনিচিয়েটিভ বুলি এটা স্বেচ্ছাসেৱী সংগঠন আছে মানে বিচাৰোঁ যে গুৱাহাটী নদীৰ পাৰবোৰ যি ব্ৰহ্মপুত্ৰৰ পাৰ ইমান বিশাল ব্ৰহ্মপুত্ৰ নদী তাৰ নদীৰ পাৰবোৰ সাংস্কৃতিক সৃষ্টিশীল কাম কাজ হওক কিন্তু এতিয়া আমি যত থিয় হৈ আছোঁ 15 দিন আগতে একদম আৱৰ্জনাৰে ভৰি আছিল দুৰ্গন্ধৰে থাকিব নোৱাৰে গতিকে এইবোৰ পৰিষ্কাৰ কৰি মেলি আমি ইয়াতে কদৰ্যৰ মাজত এটা সৌন্দৰ্য সৃষ্টি কৰিব বিচাৰোঁ সঁচাকৈ যেনেকুৱাকৈ ফৰলু নদীখন জাবৰ জোথৰ পেলাই পেলাই শেষ হৈ গ'ল তেনেকুৱা কৰিব নালাগে একদম বেয়া কেনে লাগিছে মই উঠোঁ দা নামা অলপ আৰু এতিয়া অপৰ্ণাই চলাব এ টি ভি মই উঠিছোঁ মাত্ৰ ব্ৰহ্মপুত্ৰ নদীত সোমাই নিদিবা হা চলো ৰেডি এইদৰে নহব এই ঠকনাৰ গাড়ী চলোৱা দিছে মানে এই তামোলৰ পাতৰ যে সৰুতে টানিছিলো এনেকৈ চলোৱা দিছে মই পকাম ৰব আৰু বালিচৰত পৰি থকা এই নাওখন যে দেখাইছিলো সেই নাওখন ষ্টেজ পাতিছে ৰেপ বেটেল আৰু লগতে ইয়াত এক্সিবিশ্যন আছে গুৱাহাটীৰ বিভিন্ন অঞ্চলৰ মানে এইবিলাক ফটো মাৰি মাৰি ইয়াত এই ফটোগ্ৰাফৰ এক্সিবিশ্যন চাওক ইয়াত মানে আইডিয়াবিলাক চব ইউনিক ইউনিক এইবিলাক গুৱাহাটীৰ বিভিন্ন স্থানৰ লগতে বেলেগ বেলেগ স্থানৰ ফটো এক্সিবিশ্যন লগতে কাপোৰে আৰ্ট এইটো এটা কিবা চাওক ইণ্ডোনেছিয়াৰ পৰা আহিছে ব্ৰহ্মপুত্ৰৰ পাৰলৈকে আৰু দা ফিল্টিং মংক এইখন চাহৰ দোকান মানে বেলেগ টাইপৰ চাহৰ দোকান চাহ খাই লওঁ ৰ'ব বাপৰে মস্ত গৰম গৰম মানে এনেকুৱাকৈ বিভিন্ন ঠাইৰ পৰা খানা আহিছে আপোনালোকৰ পৰা আহিছে লখিমপুৰৰ পৰা আহিছে মিচিং আছে তাৰপিছত আৰু এটা মহা ইণ্টাৰেষ্টিং বস্তু চাওক ইয়াত ষ্টেজ আছে ফাংচন পাতিছে গান গাই কিন্তু বহে এই বস্তাত নদীৰ পাৰত ফাংচন পাতি যদি চেয়াৰ টেবুল দিয়া হয় কেনেকৈ হ'ব এই বালিৰে এনেকুৱাকৈ বস্তাত বালি সোমাই সোমাই তো ইয়াত বহি ফেলে আপুনি ধুনীয়াকৈ তাত শ্ব'টো হৈ থাকে বাবু আহিছিল ন এটা যোৱাকালি সূৰ্য ডুবিব হৈছে আৰু আৰু ইয়াত আপোনালোকে পাবজি খেলিব পাৰিব মানে লাইভ পাবজি এই মোবাইলত নহয় অপেন পাবজি টাইপত গেম জোন আছে দেখাই আছো আহক খেলি আছো ফ্ৰী ফায়াৰ পাবজি সেইটো এক্সক্লুচিভ হ'ব কিন্তু তাৰ আগতে এইটো আৰু এইখন ষ্ট্ৰীট এনিমেল ৱেলফেয়াৰ মানে কি ৰাস্তাই ঘাটে যিবিলাক কুকুৰ থাকে সেই কুকুৰবিলাকক প্ৰতিপালন কৰা বা এনেকুৱা এটা সেই এন জি অ' নহয় জানো ৰাস্তাই কানি ঘূৰি ফুৰা কুকুৰবিলাকৰ ভাল যতনৰ কাৰণে আৰু লগতে এয়া পুৰণি কাপোৰ আপুনি ইয়াত দি যাব পাৰে কোনোবা দুখীয়া বা তেনেকুৱা মানুহৰ কাৰণে আৰু এয়া শুভম আছে শুভমে লাইভ কাৰ্টুন আঁকে মানে আপুনি আগত বহিলেই হ'ল এক মিনিটৰ ভিতৰত আপোনাৰ এটা কাৰ্টুন আঁকি দিব এনেকুৱা এনেকুৱাকৈ হৈ গ'ল মোৰ আঁকি আছে কিন্তু তাৰ আগতে চাওক মানে আঁকি থাকক এয়া চাওক ইউ এষ্টৰ কাৰণে এই ইলেক্ট্ৰনিক যিবিলাক পুৰণি বস্তু ইয়াত আপুনি জমা দিব পাৰে চব বেলেগতকৈ বেলেগ বস্তু ইয়াত এইটো ই ৱেষ্ট সকলোতকৈ ডেঞ্জাৰেষ্ট ৱেষ্ট যাৰ কাৰণে এপলে আজিকালি চাৰ্জাৰে নিদিয়ে মোবাইলৰ কাভাৰৰ পৰা তো তেনেকুৱা ই ৱেষ্ট যদি আপোনাৰ লগত আছে বেয়া হেডফোন কিবা কিবি ইয়াত আমি দিব পাৰে আপোনালোক গুৱাহাটীৰে হয় আৰু এইফালে মোক আঁকি আছে চাওক হ'লনে আঁকা হ'লে কনচেপ্টবিলাক বহুত আচৰিত পাইছোঁ ইয়াত আৰু আপুনি পুৰণি কিতাপ জমা দিব পাৰে কিছুমান দুখীয়া ছাত্ৰ ছাত্ৰী বা তেনেকুৱা হেৰিৰ কাৰণে তো ইয়াত সকলোৱে অদ্ভুত অদ্ভুত দোকান দি আছে আমাৰ ই কি কৰিছে এখন কিতাপৰ দোকান দিছে কিতাপ আছে ইয়াত কিতাপ কিনক ইয়াত বহক নদীৰ পিনে মুখ কৰি কৰক আৰু পঢ়ক চব মানে অদ্ভুত ইয়াত বেলেগতকৈ বেলেগ ফ্ৰী ফ্ৰী চব ফ্ৰী
পয়সা না লাগে পড়তে পয়সা না লাগে ঘরটো গলে লাগিব আর এটা অদ্ভুত আর্ট শক পেন্সিল মাইক্রো এন্ড আর্জুন মানে এই একদম হুরু হুরু যে আর্ট পেন্সিলর আগর হেইটুরে এনে কোকে কিছে হুরু হুরু আর্ট আতসি কাছে চাব লাগিব আর এই টু ডিজিটাল পেইন্টিং মানে কোনো রং পেন্সিল ব্যবহার করি নহয় কম্পিউটারত ফটোশপ বা পিক্সেল আর্ট এইবিলাক আর এই আর্টখিনি করিছে অমিতে পেন্সিল আর্টও করিছে আর ডিজিটাল আর্টখিনিও আর এই ডলফিন টু চাও ডলফিন মানে ডলফিন আকারত বনাইছে তার মানে নদীত জাবর জথর পেলালে কেনেকুয়া অবস্থা হয় মাছবিলাকর মাছবিলাকে তো সেইবিলাক খায় সেইটো দেখাব চেষ্টা করিছে তো ইয়াত জাবর জথর বিলাকে ডলফিনটো বনাইছে আর এয়া আগত এতিয়া মেইন যেটো মই কই আছিলো পাবজি আর ফ্রি ফায়ার লাইফ এই তাত বলক খেলু পিন্ধি লো সব করু বলক এইখানে হয়েছে বেটেল গ্রাউন্ড আমার ইয়াতে সুপি সুপি খেলিম লুকাই লুকাই পুরা রিয়েল গান খেলুয়া হয় লাইফ পাবজি পাবজি লাইফ পেন বল পেন বল বলি কইতো পেন বল পেন বল কিবা কিনুই এটু সিওটু সিলিন্ডার কোত মারে এটু এটু পাবজি টাইপত খেলিও পারে গাত মারা গাত মারে নেকি গাত মারে আপনার ফুল গিয়ার থাকিব গিয়ার খিনি ভিজি ভিজি আপনারা খেলিও পারে খেলছো তো ফুল রেডি কেনে পাবজি খেলিবলৈ ফুল রেডি বাহ চাওক আর এয়া বেটেল গ্রাউন্ডত আহি পালু ও রব জেকেটটো পিন্ধিব আছে বুলেট প্রুফ জেকেটটো তো এই বন্দুকটোৰ ভিতৰত কিছুমান গুটি আছে সৰু সৰু সেই গুটিবিলাক মানে গাত গৈ পিনে পুৰা বমকে ব্লাষ্ট হৈ যায় এইকেইটা গুটি পুৰা ৰঙা হৈ যায় সকলো ৰেডি মিনময় ৰেডি কৌশিক ৰেডি মই ৰেডি আমাৰ বেটেল ফিল্ড ফিল্ড ৰেডি খেলিব লাগে কেনেকৈ মাৰে এটা কথা ভাবিছোঁ আমিতো জাষ্ট এটা গেমহে খেলিছোঁ কিন্তু যিবিলাক আমাৰ দেশৰ বীৰ জোৱান আছে সেই বীৰ জোৱানসকলে সঁচা পিষ্টল সঁচা বন্দুক সঁচা গুলিৰ লগত সঁচা যুদ্ধ কৰি আছে শত্ৰুৰ লগত আৰু আমাৰ দেশখনক বচাই আছে সঁচাকৈ চেলুট চেলুট জোৱান এটা কথা মস্ত দুখ পাই দিয়ক সেইটো পৰিলেই খালি গাত পৰিলেতো একদম ৰঙা পৰি যাব তো দোস্ত প্ৰায় মই জিকিলো বুলি কওঁ তো দোস্ত প্ৰায় মই শুইন হৈ গ'লো কাৰণ মোৰ গাত এটাও পৰা নাই এইফালে মিনমাৰ গাত বহুত পৰিছে সেয়া চাওক মস্ত দুখ পাইছে কিন্তু তেজ ওলোৱা নাই এইটো ৰং গুলিটোৰ এটাও পৰা নাই কৌশিকৰ গাতো পৰিছে মোৰ গাত এটাও নপৰিল উইন আৰু এয়া দাদা হৈছে মেইন গেমটো গেমটোৰ নাম কি পেইণ্টবল গেমছ বুলি কয় আপুনি এইটো আৰু বেলেগত ক'ৰবাত নিয়েনে এইটো আমি ছেটআপ হিচাপে লৈ লৈ গৈ থাকোঁ চবতে আচ্ছা আৰু এনেকৈয়ে সূৰ্য গ্ৰহণ হৈ গ'ল সেইফালে চিলা চাওক মই আহোঁতে এখনো চিলা নাছিল কিন্তু বৰ্তমান বৰ্তমান চাওক মই জুম কৰি দিছোঁ চিলা চিলা চবফালে চিলা চিলা বতাহ মেলিছে বৰ্তমান চিলাৰ কাৰণে পাৰফেক্ট ৰাতি হোৱাৰ লগে লগে পৰিৱেশটো চাওক কিমান ধুনীয়া হৈ পৰিল এইফালে লাইট দিছে যিহেতু চিলা উৰাব নাজানোৱে সেই লেম্পটোকে একবাৰ উৰাই দিওঁ দিয়ক উইচ লেম্প কিবা বোলে উইচ কৰি এইটোক উৰাই দিলে উইচটো পূৰণ হয় ওপৰত বোলে স্বৰ্গত বোলে কোনোবাই পায় তো উইচ কৰিলোঁ হে প্ৰভু মোৰ লগতে এই সকলোৰে যাতে ভাল হয় মোৰো ভাল হয় সকলোৰে ভাল হয় দেশৰ বাধা বিদ্যুৎ নোহোৱা হৈ যায় ওম নৰি কৃষ্ণ বন্ধু বল্লভ বন্ধু নম প্ৰভু নমস্তু বাই বাই ভিডিঅ'টোৰ পৰাও বাই বাই গুড বাই গুড নাইট Bye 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 b